প্ৰথমে সকলোকে নমস্কাৰ জনাই আদৰণি জনাইছোঁ মোৰ চেনেলৰ অন্য এটা ৰেচিপি ভিডিঅ' মাজলৈ বন্ধু বান্ধৱীসকল আজি বিভিন্ন ধৰণৰ থলুৱা মাছৰ লগতে যিহেতু আমাৰ হোটেলত কাৰিকৰ নাই সেয়েহে বহুত কিবা কিবি বনাম আৰম্ভ কৰি দিছোঁ আৰু অকণ অকণ কেমেৰাত বন্দী কৰি আপোনালোকলৈ আগবঢ়াম নিশ্চয় আপোনালোকে ভালেই পাব যদি ভাল পায় লাইক কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব নতুনকৈ যদি কোনোবাই চাইছে তেনেহ'লে চেনেলটি ছাবস্ক্ৰাইব এটা কৰি থ'ব এতিয়া ৰাতিপুৱা সময় এয়া মাটি কাপ দুটা লৈ লৈছোঁ লাল চাহ পক খাই লওঁ তাৰপাছতে আৰম্ভ হৈ যাব কালি আছিলে দেওবাৰ আজি সোমবাৰ আজিও কাৰিকৰ নাই এইফালে আমাৰ মিমিয়ে মাছখিনি খুব ধুনীয়াকৈ চাফ চিকুণ কৰি আছে বাকী কি কি বনাইছোঁ সকলো দেখুৱাই আছোঁ এয়া কল পচলা মিহি মিহিকৈ কাটি লোৱা হ'ল এইফালে এতিয়া দালি তেল মাৰিবলৈ লৈছোঁ পাঁচফোৰণ নহৰু দি এয়া কাটি লৈছোঁ কলপচলা এইয়া হৈছে মাটি দালি আৰু মচুৰ দালি একেলগে মিক্স কৰি এই থলুৱা মাছখিনি ভাবিছিলোঁ জুইতে বনাওঁ কিন্তু তেলখিনি বেছি গৰম হৈ গ'ল সেইবাবে কেৰাহীখন অকণমান নমাই দিলোঁ আৰু লগে লগে কেইটামান মাছ ইয়াতে ভাজি ল'ম বুলি এতিয়া এটা এটাকৈ দলিয়াই আছোঁ এয়া চব এয়া মাছ চৰ চৰকৈ উতলি আছে মানে ভাজি আছোঁ আৰু তাৰপাছতে আপোনালোকক দেখাম সকলোখিনি তেনেধৰণে বনাই যাম এটা এটাকৈ চাই চাই কৰি থাকক অকণমান কেমেৰাটো ধোঁৱা ধোঁৱা হৈ গৈছে কল পচলা আলু বুট সুন্দৰ এখন থলুৱা শুকান ভাজি এইফালে থলুৱা মাছ ফ্ৰাই কৰি আছোঁ প্ৰথমে আলু আৰু বুটখিনি সুন্দৰকৈ ভাজি লৈছোঁ তাৰপাছতহে কলপচলা মিশ্ৰণ কৰিব লাগিব এইখিনি ভজা হৈ গ'ল এতিয়া কলপচলা মিশ্ৰণ কৰি দিছোঁ লগত আমাৰ সহায়িকা আছে মানে সহায়িকা বুলি ক'ব নহয় কি বুলি ক'ব লাগিব তই যোগালী অমিত অমিত নামটো কি ক'লি অমিত শইকীয়া অঁ মানে অকণমান মোক সহায় কৰি দিছে লাহে লাহে নাহে লাহে এক পিছ নেপেলাবি হৌ কিনা হাঁহৰ ঠোটলৈকে মমহনে কি বুলি কয় নহয় ধুনীয়াকৈ ভাজি আছোঁ দেই তাৰপৰা দেখুৱাই এই ৰাতিপুৱা সময়কণ যদিহে কাৰিকৰণ আহে আমাৰ শান্তি নাই এইয়া চত এইফালে ভাতৰ চবজি কি কি বনাইছোঁ জানেনে ইয়াত ৰঙালাও পানীলাও আলু এইয়া কল পচলা আলু বুট ভাজি সুন্দৰকৈ হৈ গ'ল এইটো চব্জিও ধুনীয়াকৈ হৈ গ'ল এইফালে এতিয়া মাছৰ জোল বনি আছে পিঁয়াজখিনি সুন্দৰকৈ ভাজি ললোঁ এতিয়া এইফালে মন কৰক অকণমান ইলুটি শিলুতি কৰি লাহেকৈ ঢাক ইতিমধ্যে মোৰ ব্ৰইলাৰ মাংস বনাই হৈ গ'ল মাংস দুই কিলো আলু দিছোঁ আকৌ পাঁচশ গ্ৰামহে মানে তেনেই অকণমান দিছোঁ নহ'লে বাতিত যেতিয়া মাংস বাতিটো মানে দিয়া হয় আলুকে দিলে মাংস নিদিলে বুলি কয় সেয়েহে মাংসকে দিম আলু নিদিওঁ আলু কমাই দিছোঁ লগতে অকণমানি ৰেচিপিটো চাই আপোনালোকক কেনে লাগিলে জনাব দেই অকণমানি ৰেচিপি বুলি নহয় আৰু মাংস মানে দুই কেজি আছে আলুহে কমাই দিয়া হৈছে কালাৰটো কেনেকুৱা লাগিছে আক ই আকৌ মনে মনে আহি পেলাই চাই আছে কেনেকুৱা বনাইছোঁ এইফালে আকৌ ঘুগুনী তেল মাৰি দিলোঁ ধুনীয়াকৈ উতলি আছে এইফালে বুট দালি চব্জিও হৈ গ'ল বাকী ইমানতে আৰু ব্লগটো মানে সামৰণি মাৰি দিছোঁ আজি বৰ দিগদাৰ হয় অ' আপোনাৰ এখনতে কেমেৰা এখন হাতে চবজি বনোৱা যেই নহওক ঘুগুনিটো আৰু এবাৰ অকণমান লৰফৰ কৰি দেখুৱাই দিওঁ লগতে আপোনালোকে আজি মোৰ এই ভিডিঅ'টো চাই কেনে পালে জনাব দেই এৰিয়া চাওক হৈ গ'ল আৰু নমাবলৈ হ'ল মানে